মাছ ভজা হ'ব মাছৰ আলু বিলাহী আঞ্জা হ'ব খোৱা বোৱা বনোৱাত কিমান আপোনাৰ ধৰে হেৰি আছে মোৰ খুব বেয়া আজি মানে আমাৰ ভাগ্য বৰ ভাল নহ'ব নেকি বহুতে কয় যে ইউজ এণ্ড থ্ৰ'ত অকণমান বিশ্বাস কৰা হৈছে বিশ্বজিৎ ফুকন ব্যৱসায়িকভাৱে যে আপোনাৰ উন্নতি তাৰ আঁৰত ৰাজনীতি কিমান আপুনি যেতিয়া নিৰ্দলীয় খেলিলে তাৰপিছত আকৌ দলত অহাত বিজেপি দলৰ কাৰ বেছি আগভাগ থাকিল এতিয়া আদৰ্শগতভাৱে বিজেপি বা বিচাৰ পৰিয়ালৰ পৰা দ্বিতীয়বাৰ কিন্তু মই নীতিটোত বৰ বিশ্বাস কৰা নাই আপোনাৰ মৃণাল শইকীয়া ডাঙৰীয়াৰ লগত আপোনাৰ সম্বন্ধ কেনেকুৱা টুইট দেখিলেতো সেই ককাই ভাই সম্বন্ধ যেন নালাগে গৌৰৱ গগৈৰ বিজয়ে কংগ্ৰেছক উত্থান দেখা দিয়ে শনিবাৰে নিশা 7:50